নমস্কার বন্ধু বান্ধবীসকল, আজি মই ঘৰতে কোকোনাট কুকিজ নতুবা নাৰিকলৰ বিস্কুট আপোনালোকে যি ধৰণে ক'ব বিচাৰে মই আজি ঘৰতে বনাইছিলোঁ। একেবাৰে বেকাৰী ষ্টাইলত হৈছে, খাবলৈ খুবেই ধুনীয়া হৈছে, কোনো পাৰ্থক্য নাই বেকাৰী বিস্কুটৰ লগত। যে ঘৰতে বনাইছিলোঁ নে কিনি আনিছিলোঁ একেবাৰে ধৰিব নোৱাৰি। আপোনালোকেও মই যি ধৰণে বনাইছিলোঁ সেইদৰে ঘৰতে এবাৰ বনাবলৈ চেষ্টা কৰিবচোন। যিহেতু আপোনালোকে জানেই বেকাৰীত কিনিবলৈ গ'লে ইমান দাম, বিস্কুটৰ 1 কেজি বিস্কুটৰ দাম কিমান মই আৰু নতুনকৈ ক'ব লগা কোনো নাই বুলি ভাবোঁ, নতুনকৈ ক'ব লাগে বুলি নাভাবোঁ মই। গতিকে এই ধৰণৰ বিস্কুট যদি আমি ঘৰতে বনাই খাওঁ, নতুবা কেতিয়াবা আমি আলহী ঘৰত ফুৰিব গ'লে যদি এই ধৰণৰ বিস্কুট বনাই লৈ যাওঁ, কিমান সুন্দৰ কথা ভাবকচোন বাৰু। তেতিয়াহ'লে আহকচোন, মইনো আজি কিদৰে কোকোনাট বিস্কুট অৰ্থাৎ নাৰিকলৰ বিস্কুট বনাইছিলোঁ আপোনালোককো দেখাওঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যিসকলে মোৰ ভিডিঅ'বোৰ পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'বোৰ আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে পাব। বেকাৰী ষ্টাইলত নাৰিকলৰ বিস্কুট বনাবলৈ কি কি বস্তু লাগিব মই আপোনালোকক দেখাই দিছোঁ। এয়া হৈছে নাৰিকলৰ গুড়ি, এয়া ময়দা, এয়া হৈছে চেনিৰ গুড়ি ৰিফাইন, আৰু এয়া হৈছে বেকিং পাউডাৰ, আৰু এয়া লৈছোঁ মই 1 চামুচ ঘি। এয়া নাৰিকলৰ গুড়ি মই দোকানত কিনিবলৈ যে পাই সেয়া নাৰিকলৰ গুড়ি লৈছোঁ। আপোনালোকে যিকোনো দোকানতে দালি চাউল চেনি বিক্ৰী কৰা গেলামালৰ দোকানতেই আপোনালোকে এই ধৰণৰ নাৰিকলৰ গুড়ি কিনিবলৈ পাব, পেকেটতো পায় খোলাকৈও পায়, বহুত দাম নহয়। আপোনালোকে এনেকুৱা ধৰণৰ নাৰিকলৰ গুড়ি কিনি আনিব পাৰে। তেতিয়াহ'লে আহকচোন পিছৰখিনি মই কেনেকৈ কৰোঁ আপোনালোকক দেখাওঁ। এয়া মই বাতি এটা লৈছোঁ, ইয়াতে মই এতিয়া এই ময়দাখিনি দি দিম। এয়া গোটেই ময়দাখিনি দি দিলোঁ আৰু এতিয়া দিম মই এই নাৰিকলৰ গুড়িখিনি। ময়দা যিমান দিব তাৰ আধা নাৰিকলৰ গুড়ি দিব লাগিব। এয়া মই নাৰিকলৰ গুড়িখিনি ইয়াতে দি দিছোঁ। তাৰপিছত মই দিম এয়া বেকিংখিনি, আৰু দিম মই এতিয়া চেনি। চেনি মই জোখমতে দিম, যিমানখিনি মিঠা প্ৰয়োজন হ'ব সেইমতেহে মই চেনি দিম। অভাৰ চেনি দি নিদিওঁ, এয়া মই প্ৰায় 2 চামুচমান এয়া চেনি দি দিছোঁ। এতিয়া মই দিম এয়া ঘিখিনি। এতিয়া মই এইখিনি হাতেৰে দি ধুনীয়াকৈ এইদৰে সানি ল'ম গোটেইখিনি। ধুনীয়াকৈ ঘিখিনি মিহলি হৈ যোৱালৈকে আপোনালোকে সানিব। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব, তেতিয়াহে এয়া নাৰিকলৰ বিস্কুটনো কি ধৰণে পাৰফেক্ট নাৰিকলৰ বিস্কুট বনাব পাৰিব তেতিয়াহে বুজি পাব। গতিকে আপোনালোকে যদি আধাতে চায় তেতিয়াহ'লে নিশ্চয় বুজি নাপাব, প্ৰথমৰ পৰা শেষলৈকে চাব। সৰু সৰু কিছুমান কথা থাকে, সেইবোৰ মন কৰিবলগীয়া। এয়া মই ঘিখিনি প্ৰথমতে সানি ল'লোঁ। আজি মই অভেন নোহোৱাকৈ কেৰাহীতেনো কেইদৰে নাৰিকলৰ বিস্কুট বনাম তাকেই দেখাম। সকলোৰে ঘৰততো অভেন নাথাকে, গতিকে কেৰাহীতেই মই আজি বনাই দেখাম। এই বিস্কুটবিধ আপোনালোকে জানেই দোকানত কিমান দাম লয়, গতিকে আমি যদি ঘৰতে বনাই খাওঁ তেতিয়াহ'লে কিমান সুন্দৰ কথা আপোনালোকে ভাবকচোন বাৰু। আৰু কেতিয়াবা আমি ফুৰিব গ'লেও আলহী ঘৰতো এনেকৈ বিস্কুট বনাই নিব পাৰোঁ। নিজে যদি বনাই নিওঁ কিবা এটা বস্তু, সঁচাই কিমান ভাল লাগে নিওঁতাজনেহে গম পায়। এয়া মোৰ ঘিখিনি সানি লোৱা হৈ গৈছে। এতিয়া মই এয়া ৰিফাইন অলপ অলপকৈ দি সানি ল'ম। গোটেই যদি বিস্কুটটো আমি ঘিয়েদিয়ে বনাব পাৰোঁ তেতিয়াহ'লে খুবেই ভাল, কিন্তু দোকানতনো আপোনাৰ ক'ত গোটেইবোৰ ঘি দি বনায়, এইদৰে আমাৰ তেল দিয়ে বনায়। গতিকে ইমান আৰু ঘি দামো বহুত যিহেতু বেছি, মই ভাবিলোঁ কি আপোনালোকক ৰিফাইনে দিওঁ দেখাই দিওঁ, অলপমান ঘি দিওঁ, অলপ চেণ্টটোৰ কাৰণে অকণমান ঘি দি দিলোঁ আৰু বাকীখিনি মই ৰিফাইন তেলে ব্যৱহাৰ কৰোঁ। সোৱাদৰ বিশেষ তাৰতাম্য নহয়, কিন্তু ঘি দিলে আৰু অলপ ভাল লাগে, সেইকাৰণে ঘিটো দিলে ভাল হয় বুলি ভাবোঁ আৰু।
আজি মই রিফাইন দিয়ে আপোনালোকক সুন্দরকে এইদরে বনাই দেখাম এয়া রিফাইনখিনি আপোনালোকে ধুনিয়াকে খানি লব লাগিব গোটেই তেলখিনি ব্যবহার নহব হয়তো আমি অকমান অকমানকে দি চাম তেতিয়াই গম পাম এয়া মোৰ দেখিছেনে তেলখিনি হৈ গৈছে তেলৰ পৰিমাণটো এইদৰে মুঠা মাৰিলে যদি এনেকুৱা ধৰণৰ হয় তেতিয়ালৈকে আপোনালোকে জানিব তেলৰ পৰিমাণটো পাৰফেক্ট হৈছে এয়া মোৰ ইমানখিনিলৈকে তেল দিলেই হ'ব কাৰণ আমি এতিয়াতো এই এনেকুৱা এটা মিশ্ৰণেদি আমি লাডু বনাব নোৱাৰিম গতিকে যিকোনো এটা আকৃতি দি ল'ব নোৱাৰিম গতিকে আমাৰ এইখিনি তেল সানি লোৱা হৈ গ'ল এতিয়া আমি অকণমান গাখীৰ ব্যৱহাৰ কৰিম আপোনালোকে ভুলতো পানী ব্যৱহাৰ নকৰিব গাখীৰ ব্যৱহাৰ কৰিব এয়া মই লৈছোঁ এয়া গাখীৰ এইখিনি গাখীৰ মই উতলাই ঠাণ্ডা কৰি লোৱা গাখীৰ আপোনালোকে গৰম গাখীৰ ব্যৱহাৰ নকৰিব এতিয়া মই গাখীৰখিনি একেবাৰে ঢালি নিদিওঁ এখন চামুচ লৈছোঁ চামুচখনেদি অলপ অলপকৈহে দিম এয়া দেখিছেনে এক চামুচ দিলোঁ এয়া দুই চামুচ এয়া তিনি চামুচ আপোনালোকক মই বাৰে বাৰে কৈছোঁ যে ফুলতো আপোনালোকে একেবাৰে গাখীৰখিনি নিদিব আৰু পানী ব্যৱহাৰ নকৰিব এইদৰে আমি মিশ্ৰণটো যেতিয়ালৈকে যিকোনো এটা আকৃতি দিব পৰা নহয় তেতিয়ালৈকে আমি অকণমান অকণমানকৈ গাখীৰ দি দি এটা সুন্দৰ ডো এটা প্ৰস্তুত কৰি ল'ম এয়া মই এই ধৰণে এটা ডো বনাই ল'লোঁ দেখিছেনে এয়া ধুনীয়া হৈছে দেখি থাকিব পাৰিছেনে গাখীৰ দি দি অকণমান অকণমানকৈ দি এইদৰে এটা ডো বনাই ল'লোঁ এতিয়া মই এইখিনি আধা ঘণ্টামানৰ কাৰণে ঢাকি থৈ দিম এয়া আধা ঘণ্টাৰ পিছত মই ডোটো এনেকৈ উলিয়াই ল'লোঁ এতিয়া মই ইয়াৰ পৰা বিস্কুটখিনি বনাম আনফালে মই লৈছোঁ এয়া এখন ষ্টীলৰ সাধাৰণ কাঁহী এখন লৈছোঁ ইয়াতে মই ঘি দিছোঁ ঘিখিনি মই এইদৰে এতিয়া সানি ল'ম হাতেৰে সানিছোঁ মই ব্ৰাছ ব্যৱহাৰ কৰা নাই এইদৰে মই সানি ল'ম এতিয়া মই বিস্কুটখিনি কিদৰে বনাওঁ আপোনালোকক দেখাওঁ আহকচোন বাৰু এইদৰে মই এটা হাতত এয়া মই অলপ ঘি সানি লৈছোঁ এইদৰে এটা লাডু কৰি ল'ম এয়া ধৰিব পাৰিছেনে ধুনীয়া লাডু হৈছে দেখিছেনে এইদৰে গোল কৰিম বেছি দবাই দিব নালাগে এইদৰে অকণমান দবাই দিব লাগে এয়া চাওকচোন এতিয়া মই এয়া যে নাৰিকলৰ গুড়া অলপ লৈছোঁ এটা বাতি এইদৰে অলপ মই নাৰিকল লেটিয়াই দিম এতিয়া মই যিখন কাঁহী লৈছিলোঁ ঘি সানি সেই কাঁহীখনত মই এইদৰে দি দিম ধৰিব পাৰিছেনে আপোনালোকে এইদৰে দি দিছোঁ বাকী গোটেইখিনি আকৌ বাৰু মই এটা দেখাই আছোঁ আপোনালোকক এইদৰে মই অলপমান ল'ম ভালদৰে লাডু কৰিম অকণমান হেঁচি দিব এইদৰে অকণমান লৈ ধুনীয়াকৈ আপোনালোকে যাতে প্ৰথমতেই যাতে ফাটি নাযায় এতিয়া হৈছে দেখিছেনে লাডু এইদৰে অকণমান হাতৰ তলুৱাকেইখনেদি মই এইদৰে সমান কৰিম কৰি অকণমান হেঁচি দিম এয়া বেছি নহয় অকণমান দেখিছেনে আপোনালোকে বেছিকৈ হেঁচি দিব নালাগে এই বিস্কুটটো আমাৰ আকৌ ফুলি যাব গতিকে মই ইমানখিনিয়ে হেৰি কৰিছোঁ এইদৰে মেজি ধুনীয়াকৈ জানেই আপোনালোকে গতিকে মই দেখাই থাকিব লাগে বুলি ভবা নাই এয়া হৈ গ'ল আকৌ এই নাৰিকলৰ বাতিটোত এইদৰে দিম নাৰিকল লেটিয়াই এয়া দেখিছেনে এইদৰে নাৰিকল লেটিয়াম আৰু সেই কাঁহীখনত মই দি দিম ঠিক সেইদৰে মই বাকী গোটেইখিনি বনাই ল'ম এয়া চাওকচোন মই গোটেই বিস্কুটকেইটা বনাই লোৱা হৈ গৈছে দেখিছেনে মই আপোনালোকে এটা কথা মন কৰিছে চাগে মই বিস্কুটখিনি অলপ ফাক ৰাখি ৰাখি দিছোঁ দেখিছেনে বাৰু
ইটোৰ বিস্কুটৰ গাত যাতে সিটো বিস্কুট লাগি নাযায়, কাৰণ যেতিয়া আমি বিস্কুটখিনি বনাম তেতিয়া ফুলি যাব। গতিকে আপোনালোকে কেতিয়াও ইটোৰ বিস্কুটৰ লগত সিটো লগ লগাই নিদিব। মই যিধৰণে দিবলৈ চেষ্টা কৰিছোঁ ঠিক সেইদৰে আপোনালোকে দিব, যাতে কেতিয়াও লাগি নাযায়। এয়া এইখিনি মোৰ বনাই লোৱা হৈ গ'ল। এয়া মই কেৰাহী এটা জুইত বহাই দিছোঁ। এতিয়া মই এনেকুৱা ধৰণৰ এটা ষ্টেণ্ড ইয়াতে পাতি দিছোঁ। যদি আপোনালোকৰ ঘৰত এনেকুৱা ধৰণৰ ষ্টেণ্ডো নাথাকে তেতিয়াহ'লে আপোনালোকে এখন ষ্টীলৰ প্লেট ব্যৱহাৰ কৰিব পাৰে। প্লেটখন এইদৰে দি দিলেই হ'ব। এতিয়া মই এনেকুৱা এখন ষ্টীলৰ কাঁহী ঢাকি দিম। এয়া মই এনেকৈ ঢাকি দিছোঁ। একদম হাই ফ্লেমত মই 10 মিনিটমানৰ কাৰণে গৰম হ'বলৈ দিম। এতিয়া মই ইয়াতে এই বিস্কুটৰ কাঁহীখন দি দিম। খুব সাৱধানে দিব কাৰণ কেৰাহীটো গৰম হৈ আছে। মই এইদৰে দি দিলোঁ। বিস্কুটকেইটা মোৰ অলপ হেৰি হৈ গৈছে, গতিকে মই এইটো আকৌ পুনৰ সমান সমান চাইজত লৈ আহিম। মই এইটোহে চেষ্টা কৰিছোঁ যে সকলোৰে ঘৰত আমাৰ অ'ভেন নাথাকে, গতিকে আমি অ'ভেন নাথাকিলেওনো কিদৰে ঘৰতে এইধৰণে ককোনাট কুকিজ বা বিস্কুট বনাব পাৰোঁ, তাকেহে মই আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিছোঁ। এয়া আকৌ আগৰ ঠাইত মই এইদৰে বিস্কুটখিনি দি দিলোঁ। মন কৰিব জুইটো একেবাৰে কমাই দিব। এতিয়া মই যিখন কাঁহীৰে ঢাকিব ওলাইছিলোঁ সেই কাঁহীখনত এইদৰে এখন কাপোৰ দি দিছোঁ। কাপোৰ দি পিনে এইদৰে মই ঢাকি দিম। মই এইদৰে কাঁহী এখনত কাপোৰখন দি ঢাকি দিলোঁ। কাপোৰখন দিয়াৰ কাৰণটো হৈছে যিবিলাক আমাৰ ভাপত পানী ওলাব পানীখিনিয়ে যাতে আমাৰ বিস্কুটখিনি নষ্ট নকৰে, সেইবাবেই মই এই কাপোৰখন এইদৰে দি দিছোঁ। এতিয়া মই জুইটো কমাই দিছোঁ আৰু 10-15 মিনিটমানৰ ভিতৰত আমাৰ বিস্কুটকেইটা আজি ৰেডি হৈ যাব। এয়া মই আজি বনোৱা নাৰিকলৰ বিস্কুটখিনি হৈ গৈছে। এয়া দেখিছেনে ধুনীয়াকৈ গোটেইখিনি বিস্কুট ধুনীয়াকৈ ফুলিলে আৰু পাৰফেক্ট বিস্কুট হৈছে, একদম বেকাৰী ষ্টাইলত হৈছে। ফাটি ফাটি গৈছে অলপমান, দেখিছেনে এয়া আপোনালোকে, হয়তো মন কৰিছে চাগে এইবোৰ ফাটি ফাটি গৈছে। এয়া মোৰ বিস্কুটখিনি আজি বনোৱা হৈ গৈছে।